অলিম্পিকলৈ যোৱাৰ পাঁচ মুহূৰ্তত আমাৰ ছোৱালীয়ে অৰ্জুন বঁটা পোৱাটো শুনি ভালেই লাগিছে। আমি যথেষ্ট আনন্দিত হৈছোঁ আৰু এই ক্ষেত্ৰত আমি নিৰ্বাচক মণ্ডলীক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি পিতৃ মাতৃ হিচাপে তাই অৰ্জুন বঁটা পোৱাৰ কাৰণে আমি আমি সুখী, পিতৃ মাতৃ হিচাপে আমি সুখী। তেওঁ ঘৰতে থাকি অনুশীলন কৰিছিলে, যিটো প্ৰশিক্ষণ শিবিৰত তাই দুটা সময় ৰাতিপুৱা গধূলি প্ৰশিক্ষণ ট্ৰেইনিং কৰে, কিন্তু ঘৰততো নোৱাৰে, ঘৰত তাই এটা টাইমেই কৰিছিলে, কেতিয়াবা ৰাতিপুৱা কেতিয়াবা সন্ধিয়া এনেকৈ। আৰু তাই পাতিয়ালা 19 তাৰিখে গ'ল, 19 তাৰিখে কৈছে গুৱাহাটীত যোৱাকালি আছিলে, গুৱাহাটীত মানে হেৰি কিবা সম্বৰ্ধনাবিলাক আছিলে নেকি, তাৰপৰা আজি গৈছে ৰাতিপুৱা। এইটো প্ৰভাৱ পেলাব, কাৰণ যিকোনো বঁটাই বা পুৰস্কাৰে মানুহকতো উৎসাহিত কৰে, তাইও অৰ্জুন বঁটাটো পাইছে, নিশ্চয় তাই এইটোত অলপ উৎসাহিত হৈছে। আৰু সেইবাবে নিৰ্বাচক মণ্ডলী হওক, আমাৰ বক্সিং ফেডাৰেশ্যনৰ সকলো বিষয়ববীয়াকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। লাভলীনাই হেৰি কি কয় অৰ্জুন বঁটা পাইছে, অফিচিয়েল হিচাপে আজিয়েতো লিষ্টখন পাইছোঁ আমি, এনেইতো বাৰু গম পাইছোঁ আগতে, কিন্তু আজি মানে স্পষ্টকৈ পাইছোঁ। ভাল লাগিছে, বহুত ভাল লাগিছে, বেছিকৈ ভাল লাগিছে। তাই ইমান কষ্ট কৰিছে, ইমানখিনি কষ্টৰ ফল তাই পাইছে, সেইটো কাৰণে ভাল লাগিছে। মাকতে হিচাপেতো আৰু বহুত ভাল লাগিছে আমাৰ।